Hi everyone, পুনৰবাৰ সকলোলৈকে স্বাগতম জনাইছো আৰু আজি আমি এটা নতুন ভিডিও লৈ আহিছো আপোনালোকৰ বাবে কালি আমি কি কৰিছিলো লেন্সলেট স্যাটেলাইট ডাটা ডাউনলোড কৰিছিলো ফৰ এ স্পেসিফিক ৰিজন ফৰ দা ইয়াৰ অফ 2025 আৰু গুটি এৰিয়াটো কভাৰ কৰিবৰ কাৰণে আমি প্ৰায় 4খন মেপ ডাউনলোড কৰিব লগা হৈছিল আজি আমি কি কৰিম গুটি 4খন মেপ একেলগে বেলেগ বেলেগ কৈ ব্যান্ড কম্পোজিট কৰিম দ্যাট ইজ মিন্স লেয়াৰ ষ্টেকিং কৰিম এন্ড হাউ টু ডু মাৰ্জ অৰ মোজাইক the for all Landsat satellite image that is layer stack image গতিকে আমি প্ৰথমতে আমি কি কৰিব লাগিব যিখিনি ডাউনলোড কৰিছিলো এইখিনি আমি নিজৰ ফোল্ডাৰত এক্সট্ৰাকে এই কৰিম যাতে আমি ফিউচাৰ কামৰ কাৰণে সুবিধাজনক হয় সাপোজ 1 তাতে আমি এখন লৈ গলো জাস্ট মুভ 1 দেন নিউ ফোল্ডাৰ 2 তাতে আমি নেক্সট লৈ গলো 2 দেন নিউ ফোল্ডাৰ 3 suppose 3 then lastly new folder 4 লগলো এটা আমি চাৰিটা ফোল্ডাৰ পালো আৰু গুটিখিনি ইমেজ 2025 ৰ ওকে ফাৰ্স্ট অফ অল আমি কি কৰিব লাগিব এক্সট্ৰাক্ট কৰি ল'ব লাগিব এখন কি যেহেতু এটো WinRAR that means এটো এটা কম্প্ৰেছ ফাইলত আছে মানে একেলগে গুটিখিনি আছে টি ফাইল হৈ থকা নাই গতিকে আমি এটো হেই কৰি ল'ব লাগিব এক্সট্ৰাক্ট কৰি ল'ব লাগিব এক্সট্ৰাক্ট হিয়াৰ ওকে WinRAR এক্সট্ৰাক্ট হিয়াৰ Okay, extract হৈ আছে এতিয়া আমি দেখিনি টিফ ফাইল এখিনি পাই যাম টিফ এটা হৈছে bn 1 2 3 4 5 6 7 like this এটা পাই গলো নেক্সট আমি কি কৰিব লাগিব আৰু বাকিটাও তেনেকৈ সিমিলাৰ প্ৰসেছত কৰি লম আমি আমাৰ সুবিধাৰ কাৰণে x winner extract here okay হৈছে then again right click winner extract here again 4 right click go to this option then extract here okay ultimately আমি 4খন ইমেজৰে 4টা ইমেজ স্যাটেলাইট ডাটাৰে আমি ব্যান্ড মিলাক পাই গৈছো ব্যান্ড 1 2 3 4 যিখিনি আমাক লাগে আমি 5টা ব্যান্ড লম ব্যান্ড 1 2 3 4 5 পাই গলো এতিয়া আমি যাম ArcGIS টো খুলিম এতিয়া ArcGIS সফটওয়্যাৰ ওপেন ArcGIS সফটওয়্যাৰ that means ArcMap 10.8 so দেখিবলৈ পাইছে আমাৰ ArcGIS ইন্টাৰফেস টো খুল খাই গৈছে প্ৰথমতে আমি কি কৰিব লাগিব সাপোজ আমি 2025 ৰ যেটো আমাৰ ফোল্ডাৰ আছে ফোল্ডাৰ 1 ৰ আমি লেন্সেট ডাটা 1 ইয়াৰ ওপৰত আমি লেয়াৰ ষ্টেক কৰিব বিচাৰিছো এই যিখিনি মেপটো আছে ইমেজটো আছে সো আলটিমেটলি কি কৰিব লাগিব আমি আমাৰ যিখিনি ৰিকোয়াৰ্ড ব্যান্ড 1 ৰ পৰা ব্যান্ড 5 লাগে গতিকে সিলেক্ট কৰি লম ব্যান্ড 1 2 3 4 আৰু এটা একেলগে সিলেক্ট কৰিবলৈ কাৰণে আপোনালোকে কন্ট্ৰোল টো প্ৰেছ কৰি ল'ব কন্ট্ৰোল অপচনটো প্ৰেছ কৰি জাস্ট যিকিটা আপোনাক ৰিকোয়াৰ্ড লাগিব ব্যান্ড এটা সিলেক্ট কৰিলে হ'ল জাস্ট গো টু এড ওকে দেখিবলৈ পাইছো যে আমাৰ যিখিনি ব্যান্ডখিনি গুটিখিনি একেলগে এড হৈ গৈছে এতিয়া আমি কি কৰিব লাগিব আমি যেহেতু প্ৰত্যেকটো ব্যান্ডৰ ওপৰত ইন্ডিভিজুৱেলি আমি ম্যাপিং কৰিব নোৱাৰো বা GIS এনালাইজ কৰিব নোৱাৰো গতিকে আমি লেয়াৰ ষ্টেক কৰি ল'ব লাগিব লেয়াৰ ষ্টেকিং বুলি কয় বা এটো আমি কম্পোজিট ব্যান্ড বুলি কোৱা হয় এটা আমি কম্পোজিট ব্যান্ডৰ কাৰণে ব্যান্ড কৰিবৰ কাৰণে আমি কি কৰিব লাগিব আমি জাস্ট উইন্ডোজত গলো দেন সার্চ আমি সার্চ কৰিম ইয়াতে টুল বক্সটো মিনিমাইজ কৰি দিছো আমি সার্চ কৰিম ব্যান্ড কম্পোজিট BAND COMPOSIT ব্যান্ড কম্পোজিট দেন সার্চ দেখিবলৈ পালো আমি যে কম্পোজিট ব্যান্ডস ডাটা ম্যানেজমেন্ট জাস্ট ক্লিক অন দিস ক্লিক কৰিলো এতিয়া আমি এই গুটেখিনি যিখিনি আছে ব্যান্ডখিনি ব্যান্ড 1 ৰ পৰা ব্যান্ড 5 লাগে গুটেখিনি এটাটাকে আমি সিলেক্ট কৰিব লাগিব জাস্ট গো টু 1 select 1 band 1 আৰু টিফ ফাইলত টিফ ফৰ্মেটত থাকিব লাগিব এটা মনত ৰাখিব টিফ ফৰ্মেটত band 1 টো সিলেক্ট হৈছে এড হৈ গৈছে দেন band 2 আহি গৈছে band 3 আহি গৈছে band 4 আহি গৈছে band 5 আহি গৈছে এটা আমি আউটপুট ৰাস্টাৰটো আমাৰ নিজৰ সুবিধাৰ্থে আমি য'ত ৰাখিব বিচাৰো সিমিলাৰলি তেনে ৰাখিব লাগিব আমি নিজৰ ভিতৰতে আমাৰ নিজৰ যেটো ফোল্ডাৰ আছে GIS লেন্সেট ডাটা আৰু 1 ৰ কাম কৰি আছিল আমি বিকন ফোল্ডাৰ তাতে আমি ৰাখি দিম এটা নাম দিছো আমি জাস্ট লেয়াৰ ষ্টেক 2025 1 সাপোজ যেটো 1 ফোল্ডাৰ কাৰণে কৈছো 1 বুলি নাম দিছো আৰু এটো ফৰমেটটো এস ডিফল্ট ৰাস্টাৰ ডাটা সেট থাকিব জাস্ট গো টু সেভ দেন
এটা ইৰৰ মাৰ্ক দেখাইছে ইৰটো আমি দেখাইছে চাব লাগিব যে নেম অফ সিঙ্গল বেন্ড গ্ৰিড cannot have more than 13 characters ওকে ইয়াত এটা কি মিন কৰিছে আপোনালোকে ভয় খাব নালাগে এটো মিন কৰিছে যে ইয়াত যদি আমি টাইটল দিছো টাইটলটো more than 30 characterতকে বেছি হৈছে গতিকে আলটিমেটলি আমি কি কৰিব লাগিব অলপমান শৰ্ট কৰি দিব লাগিব সাপোজ এটো 2025 টো কাটি দিও 1 টো ৰাখি দিও জাস্ট এটা আমি চাও অটোমেটিক্যালি ইৰটো নাইকিয়া হৈ গৈছে জাস্ট ক্লিক অন ওকে এটা আমি কি পাম এটা আমি পাম এই যেটো আমাৰ ওয়ান ফোল্ডাৰ যিখিনি ব্যান্ড আছিল ব্যান্ডখিনি আমি লেয়াৰ ষ্টেক কৰিছো লেয়াৰ ষ্টেকৰ আউটপুটটো পাম মানে কম্পোজিট ব্যান্ড আমাৰ কৰা হৈ গৈছে সো আমি দেখিছো যে আমাৰ লেয়াৰ 1 দ্যাট মিন্স আমাৰ যিখিনি এই ব্যান্ড গিটা আছিল ব্যান্ড 1 2 3 4 এই ব্যান্ড গিটা আমি লেয়াৰ ষ্টেক কৰি এটা পাইছো গতিকে এখন ইমেজ আমাৰ লেয়াৰ ষ্টেক কৰা হৈছে বাকিখিনি আমি মিনিমাইজ কৰি দিব পাৰো বা আমি ডিলিট কৰি দিব পাৰো আমাৰ খিনি এটা প্ৰয়োজন নাই আমাক অকল লেয়াৰ ষ্টেক ইমেজটো প্ৰয়োজন আছে সো GIS এনালাইসিসৰ কাৰণে গতিকে আমি বাকিটা ৰিমুভ কৰি দিছো সৰি গতিকে গুচি গল এটা আনসিলেক্ট কৰিলো এটা ৰিমুভ কৰি দিলো ওকে এটা আমাৰ লেয়াৰ্স 1 দ্যাট মিন্স লেয়াৰ ষ্টেক আমি যেটো ওয়ান ফোল্ডাৰ যিখিনি ডাটা আছে তাৰ লেয়াৰ ষ্টেক কৰা হৈ গৈছে সিমিলাৰলি আমি কি কৰিম আন গিটা বাকি গিটা আমি লেয়াৰ ষ্টেক কৰিলাম তাৰ কাৰণে আমি যাব লাগিব এড ডাটা আমি এটা ফোল্ডাৰ 2 যাম ফোল্ডাৰ 2 থকা ব্যান্ড 1 ৰ পৰা 5 আমি সিলেক্ট কৰিব লাগিব কন্ট্ৰোল টো প্ৰেছ কৰিছো জাস্ট ব্যান্ড 1 2 3 4 5 এখানে সেম প্রসেস আপোনালোকে গম পাইছে সাগে সেম প্রসেস আমি পালো এটা ব্যান্ড গিটা এই ব্যান্ড গিটা আমি কি কৰিম আকৌ লেয়াৰ ষ্টেক কৰিম জাস্ট গো টু সার্চ অপশন অলরেডি সার্চ কৰি থোৱা আছিল কম্পোজিট বেন্ডস জাস্ট ক্লিক অন দিস দেন ইনপুট ৰাস্টাৰ দ্যাট মিন্স ইনপুট 1 by 1 ব্যান্ড 1 ব্যান্ড 2 ব্যান্ড 3 ব্যান্ড 4 ব্যান্ড 5 okay go to your own folder that means আমি 1 নহয় আমি 2 কৰিম 2 ফোল্ডাৰ কৰিছিল গতে 2 সেভ কৰিম আমি এটা নাম দিলো layers 2 LAYERS layers 2 that means layer stack 2 save just click on okay so আমি পাই গৈছো আমাৰ যিখিনি সেকেন্ড ফোল্ডাৰ ডাটা আছিল তাতো আমি layer stack টো পাই গৈছো গতিকে আমাক বাকি কিটা প্ৰয়োজন নাই এটা আমি জাস্ট কন্ট্ৰোল প্ৰেছ কৰি এটা ডিলিট ৰিমুভ কৰি দিছো গতিকে আমি লেয়াৰ ষ্টেক 1 লেয়াৰ 1 আৰু লেয়াৰ 2 আমি ডাটা কিটা পাই গৈছো এটো হৈছে লেয়াৰ 1 আৰু এটো হৈছে লেয়াৰ 2 সৰি এটো লেয়াৰ 1 লেয়াৰ 2 পাই গৈছো এটা নেক্সট স্টেপ হল আমি সিমিলাৰলি আকৌ এগেইন গো টু আমাৰ থাৰ্ড ফোল্ডাৰ ব্যান্ড 1 2 3 4 and 5 select কৰি লৈছো then go to the just search composite band select কৰি থোৱা আছে just click on this then input 1 by 1 band 1 band 2 band 3 band 4 and band 5 okay pasta band going to just go to your own folder folder 3 then rename it like I want to save as layers 3 because of band 3 folder 3 layers 3 save okay এটা আমি folder 3 থকা band guitar layer stacking কৰিছো that means composite band কৰিছো এটো হৈ আছে আকৌ অলপমান টাইম লাগিব ইয়াতো সো দেখিছে আপোনালোকে আমি লেয়াৰ্স 3 টো পাই গৈছো দ্যাট মিন্স বেন্ড ষ্টেক কম্পোজিট বেন্ড কৰা হৈ গৈছে গতিকে বাকিটা আমাক এইটা বেন্ড গিটা আননেসেসাৰি আমাক দৰকাৰ নাই এতিয়া এইটা আমি জাস্ট ৰিমুভ কন্ট্ৰোল সিলেক্ট অল এন্ড ৰিমুভ গতিকে আমি পাই গলো লেয়াৰ 1 লেয়াৰ 2 এন্ড লেয়াৰ 3 তে এগেইন সিমিলাৰলি আমি লেয়াৰ 4 ফোল্ডাৰ 4 যিখিনি আছিল বেন্ডখিনি আমি এড কৰিলাম বেন্ড 1 2 3 4 5 মই সেম প্ৰসেছকে ৰিপিট কৰি আছো যাতে আপোনালোকৰ কনসেপ্টটো বেছি ক্লিয়াৰ হয় আপোনালোকে নিজেও এবাৰ প্ৰেক্টিস কৰি চাব পাৰে এগেইন গো টু সার্চ দেন কম্পোজিট বেন্ডস দেন ইনপুট 1 by 1 band 1 band 2 band 3 band 4 band 5 okay pasta band পাই গলো আমি next select the folder 4 rename it select the folder and rename it layer stack 4 save just click on okay again we have to wait for some time so আমি পাই গৈছো layers 4 that means আমাৰ এইগিটা ব্যান্ডৰ layer stacking কৰা হৈ গৈছে গিটা আমি just control and remove okay আমি দেখিলো যে কি পালো layers 1 layers 2 layer 3 4 মানে আমাৰ যিখিনি required satellite data আছিল গুটেগিটা ইমেজৰে আমাৰ composite band অৰ্থাৎ layer stacking কৰা হৈ গৈছে okay after আমি দেখিবলৈ পালো যে গুটেখিনি layer stacking map are different okay বেলেগ হৈ আছে একেলগে মাৰ্জ হৈ থকা যেতিয়া আমি আনচেক কৰি দিও দেখিবলৈ পাইছো যে বেলেগ হৈ আছে
গতিকে আমি কি কৰিব লাগিব টু ডু এনি কাইণ্ড অফ GIS এনালাইচিছ ফৰ এক্সাম্পল ছুপাৰভাইজ ক্লাছিফিকেশ্যন অৰ আনছুপাৰভাইজ ক্লাছিফিকেশ্যন অৰ এনি আদাৰ কাইণ্ড অফ GIS এনালাইচিছ আমি কি কৰিব লাগিব যিখিনি আমাৰ ছেটেল ডাটা সেইখিনি আমি মাৰ্জ কৰি ল'ব লাগিব ডেট মিনছ আমাৰ লেয়াৰষ্টিক ইমেজ 4টা বা যিমান থাকে আমি গোটেইটা 2টা হ'লে 2টা 3টা হ'লে 3টা 4টা হ'লে 4টা দেন ডেট মিনছ মোৰ দেন 1 আমি মাৰ্জ কৰি ল'ব লাগিব আৰু টু ডু মাৰ্জ ইন ArcGIS উই হেভ টু গ' ফাৰ্ষ্ট অফ অল আৰ্ক টুল বক্স এতিয়া আমি মাৰ্জ কৰিব গৈ আছোঁ এই 4টা ইমেজ আমি প্ৰথম যাব লাগিব আৰ্ক টুল বক্স তাৰপিছত আমি যাব লাগিব ডাটা মেনেজমেণ্ট টুল দেন যাব লাগিব আমি ৰাষ্টাৰ ডাটাছেট ৰাষ্টাৰ পিছত আমি যাব লাগিব ৰাষ্টাৰ ডাটাছেট দেন গ' টু মজাইক টু নিউ ৰাষ্টাৰ অ'কে মজাইক টু নিউ ৰাষ্টাৰ জাষ্ট ক্লিক অন দিছ অ'কে এতিয়া আমি কি কৰিব লাগিব এটাকে গোটেইখিনি বস্তু আমি চিলেক্ট কৰিব লাগিব ইনপুট ৰাষ্টাৰ 1 দেন লেয়াৰ 2 দেন লেয়াৰ 3 ডেট মিনছ লেয়াৰষ্টিক 1 লেয়াৰষ্টিক 2 লেয়াৰষ্টিক 3 লেয়াৰষ্টিক 4 4টা লেয়াৰষ্টিক ডাটা এটা ছেটেলাইট ডাটা আমি এড কৰি দিলোঁ এতিয়া আমি নেক্সট দিব লাগিব আউটপুট লোকেশ্যন আমি আমাৰ যিখিনি ডাটাটো যিখিনি আউটপুট মজাইক ডাটাটো পাম সেইটো আমি ক'ত ছেভ কৰিম আউটপুট লোকেশ্যন ফৰ এক্সাম্পল আমাৰ যিটো আমি কাম কৰি আছিলোঁ GIS ফ'ল্ডাৰ তাতে আমি ছেভ কৰি দিলোঁ আউটপুট লোকেশ্যন GIS ফ'ল্ডাৰ অ'কে এড অ'কে ৰাষ্টাৰ ডাটাছেট নেম উইথ এক্সেছ আমি নেম এটা দিলোঁ মজাইক MOSAIC মজাইক আণ্ডাৰস্ক'ৰ 2025 এইটো কাৰণে দিছোঁ যাতে আমি পিছত মই ৰাখিব পাৰোঁ যে এইটো 2025 চনৰ ছেটেলাইট ডাটা আছিলে লেণ্ডছেটৰ অ'কে উইথ এক্সটেনশ্যন লিখা আছে উইথ এক্সটেনশ্যন ডেট মিনছ .TIF এইটো নিদিলে কিন্তু বাৰে প্ৰতি ফেইল দেখাই থাকিব প্ৰচেছটো গতিকে টিফটো দিবই লাগিব দেন স্পেচিয়েল ৰিফাৰেঞ্চ ফৰ ৰাষ্টাৰ এইটো অপশ্যনেল প্ৰয়োজন নাই এই লিখা আছে পিক্সেল টাইপ ডেট মিনছ 8-bit আনচাইন এইটো কি হ'ব আমি চাই ল'ব লাগিব সেইটো চাবৰ কাৰণে আমি জাষ্ট ৰাইট ক্লিক অন দিছ দেন গ' টু প্ৰপাৰ্টিজ এনি কাইণ্ড যিকোনো এটা আপুনি যাব পাৰে যিকোনো লেয়াৰ যাব পাৰে তাতে আমি চাব লাগিব চ'ৰ্চ তাতে আমি দেখিবলৈ পাইছোঁ যে এইটো আনচাইণ্ড 16-bit আনচাইণ্ড ডেট মিনছ আমি এইটো 16-bitটো চিলেক্ট কৰিব লাগিব 16-bit আনচাইণ্ড এইটো 8-bit নহয় এইটো হ'ব 16-bit আনচাইণ্ড অ'কে চেল চাইজ চিমিলাৰলি চেল চাইজটো আমি যদি চাব পাৰোঁ সেইটো অপশ্যনেল দৰকাৰ নাই আমি দিব পাৰোঁ নিদিব পাৰোঁ চেল চাইজ 30 মিটাৰ ৰিজলিউশ্যন হয় সেইটো আমি নিদিলেও হ'ব নাম্বাৰ অফ বেঞ্চ সেইটো চাবৰ কাৰণে আমি কি কৰিব লাগিব জাষ্ট এগেইন আমি প্ৰপাৰ্টিজত যাম ৰাইট ক্লিক কৰি ইয়াৰ ওপৰতে আমি দেখিলোঁ যে নাম্বাৰ অফ বেঞ্চ 5টা বেঞ্চ আছে গতিকে আমি অ'কে আমি ইয়াত লিখিব লাগিব নাম্বাৰ অফ বেঞ্চ 5 অ'কে দেন বাকীখিনি অপশ্যনেল হয় একো প্ৰয়োজন নাই জাষ্ট ক্লিক অন অ'কে এইটো অলপমান টাইম ল'ব উই হেভ টু ৱেইট ফৰ চাম টাইম চ' আমি দেখিলোঁ যে আমাৰ মজাইকটো হৈ গৈছে গোটেই 4টা লেয়াৰষ্টিক ডাটাৰ আমাৰ মজাইক কৰা হৈ গৈছে গতিকে আমি এইকেইটা আনচেক কৰি চাওঁ য়েছ দেখিবলৈ পাইছে এইটো এটা ছিংগুল ইমেজত পইণ্ট হৈ গৈছে অ'কে ইয়াৰ পিছতে আমি ইয়াৰ ওপৰত বেছ কৰি আমি লেণ্ড ইউজ লেণ্ড কভাৰ ক্লাছিফিকেশ্যন কৰিব পাৰোঁ অ'কে এইটো ইয়াৰ ওপৰত আমি লেণ্ড কভাৰ ক্লাছিফিকেশ্যন কৰিব পাৰোঁ অ'কে আজিলৈ ইমানখিনিয়ে যদি কিবা আপোনালোকৰ বুজিব লগা বা সুধিব লগা আছে জাষ্ট কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব থেংকছ ফৰ ৱাচিং থেংক ইউ